নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে মে ডে 18 ষ্টুডিঅত মই গীতাশ্রী আৰম্ভণিতে জনাম যে অবহেখত অন্ত পৰিল ছঘণ্টা জোৰা এটা সাখ ৰুদ্ধকৰ পৰিবেশৰ আমি মালিকাও পাণ্ডু অঞ্চলৰ বাঘুলুৱা কথাটোৰ কথা কৈছো সিৰিয়াখানাৰ পৰা যোৱা বন বিভাগৰ এটা দলে ট্ৰাংকুলাইজ কৰিলে অবহেখত হে নাহৰ ফুটুকিটো প্ৰায় 3-4 ঘণ্টা ধৰি এজোপা কঠাল গছৰ ওপৰত উঠি আছিল পুৱাই লোক কলনী ধাহাকাৰ লাগিছিল এগৰাকী মহিলাক আক্ৰমণ কৰি এজোপা কঠাল গছত আশ্ৰয় লৈ আছিল নাহৰ ফুটুকিটোৱে আৰু ইয়াৰ পিছতে বহু চেষ্টাৰ অন্তত বন বিভাগে নাহৰ ফুটুকিটোক ট্ৰাংকুলাইজ কৰিবলৈ সক্ষম হৈছে ট্ৰাংকুলাইজ কৰাৰ লগে লগে পিঞ্জৰাবদ্ধ কৰা হৈছে নাহৰ ফুটুকিটো আমি পুনে পুনে আপোনালোকক ঘটনাস্থলীলৈ লৈ যাবলৈ পাৰিম এই মুহূৰ্তত আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকাৰ সৈতে ভাস্কৰ ঘণ্টাৰ পিছত ঘণ্টা যিধৰণৰ এটা চাকৰুদ্ধকৰ পৰিস্থিতি আছিল অৱশেষত অৱসান ঘটিল নাহৰ ফুটুকিটো অৱশেষত পিঞ্জৰাবদ্ধ কৰা হৈছে আপসা গীতাশ্রী সম্পূর্ণ 4 ঘণ্টা জোৰা এক চাকৰুদ্ধক পৰিবেশ আৰু অৱশেষত বন বিভাগে সফলভাৱে টেংকুলাইজ কৰিব সক্ষম হ'ল নাহৰ ফুটুকিটো আৰু মই যিটো স্থানত আছো মোৰ পিছফালে থকা এই কঠাল গছজোপা সেই গছজোপাতে আচলতে 4 ঘণ্টা সময় ধৰি আশ্ৰয় লৈছিল সেই নাহৰ ফুটুকিটো আৰু 4 ঘণ্টা সময় এই অঞ্চলবাসীৰ মাজত এক চাকৰুদ্ধক পৰিবেশ আৰু সকলো যিটো এটা আৱাসিক এলেকা ইয়াৰ যিসকল লোক আছিল সেই লোকসকলক উলিয়াই দিয়াছিল মই এই ঘৰটোৰ গৰাকী আছে মই তেওঁৰ কাষলৈ যাম কাৰণ তেওঁক নিচেই কাষৰ পৰা যিটো বাঘটো পাইছিলোঁ সৌভাগ্যক্ৰমে তেওঁ নিজৰ প্ৰাণ ৰক্ষা কৰি আচলতে পলাইছিলে মই দাদা অকণমান যদি আগলৈ আহে ঘৰটোৰ গৰাকী কাষলৈ যাম তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যিহেতু যিটো সময়ত বাঘটো এই মই যিটো স্থানত আছোঁ সেই স্থানত যেতিয়া বাঘটো আহিছিল আৰু তাৰ কাষতে ঘৰটোৰ গৰাকী আছিলে আপোনাৰ নাম মোৰ নাম শ্ৰী ৰতন দাস ভাইটি ভাইটি বুলি গম পায় আৰু চবেই হয় কওকচোন কেইটামান বজাৰ ঘটনা এইটো প্ৰায় 7টামানৰ ঘটনা হ'ব 7টামানত বাঘটো মানে আপোনাৰ আমাৰ দলিত সম্প্ৰদায় যিটো হৰিজন কলনী আছে তাৰ পৰা আহি মোৰ ঘৰৰ ফ্ৰণ্টৰ মানুহঘৰৰ কলগছৰ পিছফালে মানে সি আশ্ৰয় লৈছিলে এতিয়া মানুহে বহুত হাল্লা কৰিলে মই টোপনি মাৰি আছিলোঁ টোপনি মাৰি থাকোঁতে হঠাৎ উঠিলোঁ গেটটো খুলিলোঁ এতিয়া এনেকুৱা অৱস্থাতে বাঘটো মানে হঠাৎ মানুহবিলাকৰ হৈ হাল্লা শুনি মোৰ ঘৰত আহি পেলাই মানে আগতে এবাৰ মোৰ ঘৰতে হৈছিলে পুনৰবাৰ মোৰ ঘৰতে আকৌ আহিলে অহাৰ পিছত আপোনাৰ আহি পেলাই সি তলতে বহি আছিলে কলপাৰত তে মানুহবিলাকৰ আকৌ হুলস্থুল আৰু ফৰেষ্টৰ প্ৰশাসনৰ মানুহ আহোঁতে অলপ পলম হৈছে তে পলম হোৱাৰ কাৰণে বিশেষকৈ আপোনাৰ জোৰ মানুহ আহোঁতে অলপ পলম হৈছে তেওঁলোকৰ নিজস্ব প্ৰব্লেম এইটো পলম হোৱাৰ কাৰণে আৰু বাঘটোৱে মানে নিজৰ মুভমেণ্ট চেঞ্জ কৰি আছে তে তেনেকুৱাতে মোৰ ঘৰতে কাম কৰা মহিলাগৰাকী তেওঁ ঠিক 7টা-7টামানত আহে কাম কৰিবলৈ তেওঁ মানে তেওঁক মই ক'লোঁ তুমি কাম কৰিবলৈ ঘৰলৈ গুচি যোৱাগৈ তেওঁ বোলে মোৰ ঘৰৰ ফ্ৰণ্টৰ মানুহৰ ঘৰতে এনেই ৰখি চাই আছিলে মই আকৌ মানে অলপমান মোৰ নিজৰ ঘৰটো আস্তেকৈ বন্ধ আধা বন্ধ কৰি পেলাই মই ওচৰৰ মানুহৰ ঘৰত গৈ পেলাই মানে অলপ আশ্ৰয় গ্ৰহণ কৰিছোঁ তেনেকুৱা আচলতে বাঘটোৱে মুভমেণ্টৰ ছেকেণ্ড টাইম মুভমেণ্ট কৰোঁতে এই মোৰ কাম কৰা মহিলাগৰাকীক অলপমান আঘাত কৰিছে তেখেতক জি এম চি লৈ গৈছে আৰু সম্পূৰ্ণ 4 ঘণ্টা সময় হয় হয় তাৰপিছত বাঘটোৱে কৰিলে কি আপোনাৰ বেগ মাৰি পেলাই এই কঁঠালজোপাৰ ওপৰত উঠিলে উঠি পেলাই আৰু 4-5 ঘণ্টা কঁঠালজোপাৰ ওপৰতে আছে আৱাসিক এলেকা এটা যিহেতু ভয় খাইছে আতংকিত হৈছে ইয়াৰ আগতো বাঘ আমাৰ ইয়াতে ওলাইছে আৰু প্ৰথমবাৰৰ কাৰণে আমাৰ কি কলক কলনী লোক কলনী হয় আগতো ওলাইছে হয় হয় ইয়াৰ আগতো মোৰ ঘৰতে আহিছিলে বাঘ এইটো ঘৰতে সোমাইছিলে এইটো মোটামুটি 5-6 বছৰমানৰ আগৰ ঘটনা আৰু সেইবাৰো মুখে এটেক কৰিছিলে মই অলপমান ইনজিয়ৰ্ড হৈছিলোঁ সেইকাৰণে মই এইবাৰ মানে বাঘ দেখা পাই মই আগতেই আঁতৰি গৈছো আৰু এবাৰ ইনজিয়ৰ্ড হৈছো মই ৰতন দাস হয় অৱশেষত টেংকুলাইজ হ'ল বাঘটো লৈ গ'ল ৰাইজে অলপ শংকামুক্ত হৈছে তাৰ লগতে এটা কথা কওঁ আমাৰ জি এম চি মানে এটা লাইটবিলাক লগাইছে লাইটবিলাক জি এম চিৰ যিসকল মানুহ প্ৰশাসনৰ বুঢ়মূৰীয়াসকলক ফোন কৰিলে তেওঁলোকে ফোনটো ৰেচপণ্ড নকৰে আৰু আমাৰ কলনীত যিটো ষ্ট্ৰিক্ট লাইট আছে যিটো গুৱাহাটী পৌৰ নিগম সমাগত এই ষ্ট্ৰিক্ট লাইটৰ ক্ষেত্ৰত অলপমান মানে তেওঁলোকক প্ৰশাসনৰ দৃষ্টিগোচৰ আপোনালোকৰ থ্ৰুৱেদি কৰিব বিচাৰোঁ তেওঁলোকে ইমান অৱহেলা কিয় কৰে যিহেতুকেতো আমাৰ মুখ্যমন্ত্ৰী গৃহ সমষ্টি যদি মুখ্যমন্ত্ৰী গৃহ সমষ্টিতে আজি চৰকাৰী নীতি নিয়ম যদি ভেকু ভাওনা হয় তেনে অন্য জেগাত কি হ'ব সেইকাৰণে আমি সেইটো ক্ষেত্ৰত আমাৰ ইয়াৰ মানুহখিনি ক্ষোভিত হৈ আছে ধন্যবাদ থাকিল এয়া আছিল সম্ভৱতঃ তেওঁ নিশাৰ অন্ধকাৰত যিহেতু বাঘ ওলাইছে আগতে তেওঁকে আক্ৰমণ কৰা বুলি কৈছে পূৰ্বতেও তেনেকুৱা ঘটনা ঘটিছে সম্ভৱতঃ তেওঁ সেইবাবে ষ্ট্ৰীট লাইটৰ ব্যৱস্থাটো আৰু ভাল হোৱাটোৰ কথাটো উল্লেখ কৰিছে ভাস্কৰ যিধৰণে তেওঁ কথাখিনিৰ বিৱৰণ দিলে অৰ্থাৎ পুৱাতেই ঘটনাটো ঘটিছিল আৰু এয়া প্ৰথম কথা নহয় মানুহগৰাকী নিজে ইয়াৰ পূৰ্বেও আক্ৰান্ত হোৱা বুলি তেওঁ কৈছে তেওঁ আক্ৰমণৰ সন্মুখীন হৈছিল নাহৰ ফুটুকি ওলাইছিল আৰু প্ৰায়ে পাণ্ডু মালিকা অঞ্চলত নাহৰ ফুটুকি নামি আহে হয়তো কামাখ্যা পাহাৰ দিশৰ পৰা নাহৰ ফুটুকি নামে আৰু এটা হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় এতিয়া যিটো নাহৰ ফুটুকি ইতিমধ্যে পিঞ্জৰাবদ্ধ কৰা হৈছে কলৈ লৈ যোৱা হ'ব বা নিশ্চয়কৈ প্ৰথমে চিকিৎসকে চাব
তো ইতিমধ্যে আমি সেই কথাও বন বিভাগের সঙ্গে আমি কথা পাতিছিলো, তেওঁলোকে ইতিমধ্যে প্রথম অবস্থাত বাঘটুক ট্যাঙ্কুলাইজ করে রাজ্যিক চিড়িয়াখানা লৈ যাব, তারপর প্রাথমিক যে চিকিৎসা সেই চিকিৎসা প্রদান করার পর পরবর্তী সময় কি সিদ্ধান্ত লয় সেয়া উচ্চপদস্থ বিষয়ার আসলে নির্দেশ মর্মে বা নির্দেশ মর্মে আলোচনা মর্মে আসলে সিদ্ধান্ত গ্রহণ করব। কিন্তু আপনি যে প্রসঙ্গ করলে যে মালিগাঁত এয়া প্রথম ঘটনা নহয়, মালিগাঁও এই অঞ্চলত পূর্বেও বহুবার বাঘ ওলাইছে আর বাঘর এই আতঙ্কময় পরিবেশ প্রতিজন লোকে হয়তো দেখিছে, কিন্তু কথা হয়েছে এই এই ক্ষেত্রে সরকার বা প্রশাসন বা সরকার এই ক্ষেত্রে কিয় ব্যবস্থা লোক পারে না নয়, যদি পারে আসলে কিয় লওয়া নয় তাকে আসলে বহু প্রশ্ন আসি পড়ছে। মানে আপনার মালিগাঁওবাসী স্থানীয় রাইজ হিসাবে পাণ্ডু ভাষা কোথায় আগুয়ায়, কারণ ইয়াত নতুন ঘটনা নয়, প্রায় আসলে অকল এই লোক কলোনি নয় বিভিন্ন অঞ্চল ওলায়, কারণ এই ক্ষেত্রে ইয়াক স্থায়ী সমাধানের ক্ষেত্রে কিনা বুঝব নয় নাকি? একচুয়ালি এইটো বাঘ বাঘটো আসলে আমার শীতকালীত বেশি ওলায়, তো এবারতো আমার এটা বর্তমানে গরম সিজন আরম্ভ হল, এবার মানে অন্যবার আমার শীতকালীত আমি মানুষবিলাক এনে সাধারণভাবে অলপ সাবধানে থাকা যায় রাতে বিশেষকৈ 11টা বজাৰ পিছত তেওঁলোকে মানে ঘূৰা ফুৰা কৰে। আৰু আমাৰ ওচৰতে নীলাচলৰ যিটো আমাৰ পাহাৰখন আছে তাত থকা বুলি গম পাওঁ, তাৰপৰা বাঘে মুভমেণ্ট কৰে তেওঁলোকৰ খাদ্যৰ সন্ধানত, এতিয়া সেনেকৈয়ে বস্তুবিলাক হৈ আছে আহে আৰু আমাৰ ওচৰতে আপোনাৰ এপিনে পাণ্ডুনাথ দেৱালয় আছে। এটা ইমান এটা দীঘলীয়া সময়, কাৰণ 7:30 বজাতে বাঘ ওলাইছে, 12টা বজাত টেংকুলাইজ হৈছে, ইমান বাৰ পৰম্পৰাক কোৱা হৈছে, গতিকে বন বিভাগ মানে প্ৰথম যিটো টীম আহিছিলে আমাৰ বন বিভাগৰ তেওঁলোকৰ একদম সোপাতলা নীতি, কিন্তু যিটো জোৰ পৰা আহিছে তেওঁলোকৰ কৰ্মখিনি খুব কম সময়তে তেওঁলোকে তৎপৰতাৰে কাম কৰিছে, আৰু আমাৰ লোকেল যিটো আৰক্ষী থানা জালুকবাৰী তেওঁলোকে সময়মতে আহিছে, কিন্তু প্ৰথম যিটো বন বিভাগৰ দল আহিছে দলটো ক'ৰ পৰা আহিছে নাজানো, তেওঁলোকৰ ভূমিকাটো আমি বৰ সোপাতলা দেখা পাওঁ। 4 ঘণ্টা সময় যদি মানুহক আক্ৰমণ কৰিলে হয় কাৰণ এটা জনবসতি অঞ্চল মানুহ বহুত আঘাত হ'ল, বহুত আঘাত হ'ল, আৰু আমি মানে এটা কথাই মানে পৰম সন্তোষ পাইছোঁ আমাৰ ইয়াৰ ৰাইজে স্থানীয় ৰাইজে যে বাঘটোক আমি ধৰাৰ ক্ষেত্ৰতে মানে ৰাইজেও আমি অলপ আঁতৰত 4 ঘণ্টা সময় আঁতৰত আছিলোঁ যে বাঘটোক যাতে পুনৰবাৰ ডিষ্টাৰ্ব কৰিব নালাগে, বাঘটো নীৰৱে থাকক, আৰু জোৰ মানুহ আহি আমাক যিটো তৎপৰতাৰে লৈ গ'ল লৈ যোৱাৰ কাৰণে বহুতৰে প্ৰাণৰ পৰা ৰক্ষা পৰিছে। ইয়াৰ আগতেও বাঘ ওলাইছে, বাঘটো চাওক এইবছৰ ইয়াৰ আগতেও আমাৰ পিঞ্জৰা দিছিলে, পিঞ্জৰা দিওঁতেও আমাৰ বাঘ বন্দী হৈছে, আমাৰ এই ডিচি আমাৰ এলাৰ্জ বুলি কয় এটা ৰেলৰ অফিচ এটা আছিলে তাতে এবাৰ এটা বাঘ ধৰিছে, তো এনেকৈ বাঘ ধৰি থকা হয়, এনেকুৱা নহয় যে তেওঁলোকে নাহে, আচলতে তেওঁলোক যেতিয়া খবৰ পায় আহে কিন্তু অলপমান পলম হয়। গুৱাহাটী মহানগৰ বুলি ক'লে নৰ্থ ইষ্টৰ এখন স্মাৰ্ট চিটি, হাৰ্ট চিটি, তেনেস্থলত ইয়াত প্ৰশাসন বিভাগটো যিকোনো প্ৰশাসনেই খুব তৎপৰতাৰে কামবিলাক কৰিব লাগে, আৰু যিহেতুকে মুখ্যমন্ত্ৰী গৃহ সমষ্টি আমি 6 নম্বৰৰ বাসিন্দা, তেনেস্থলত আৰু কিছু ক্ষিপ্ৰতা হ'ব লাগে, যদি ইয়াতে ইমান সময় লাগে তেনে অন্য জেগাত কি হ'ব প্ৰশাসনৰ ভূমিকাটো আপোনালোকে নিজক প্ৰশ্ন সুধিলে উত্তৰটো যি ধৰণৰ পলম কৰিলে হয়তো সৌভাগ্যক্ৰমে ৰক্ষা পাইছে, কাৰণ নহয়তো এনেকুৱা জনবসতি অঞ্চল হয়তো বহুত বহুত ঘন ঘন জনবসতি অঞ্চল বহুত ক্ষতি হ'ল, আৰু ইয়াৰ আগৰবাৰো আমাৰ মোকো এটেক কৰিছিলে, মই নিজে এটেক যোৱাবাৰ ভুক্তভোগী আৰু মোৰ লগত আৰু এজন মানুহ ভুক্তভোগী হৈছিলে, আমি দুইজনে পিছত আমাৰ প্ৰায় 3 মাহমান চিকিৎসা কৰাৰ পিছত আমি ভাল হৈছিলোঁ। ধন্যবাদ থাকিল, এয়া আছিল এজন স্থানীয় লোকৰ যি ভাষ্য, তেওঁ যিহেতু তেওঁ ঘৰতে আচলতে যি মোৰ পিছপিনে থকা যি কঁঠাল গছজোপা সেই কঁঠাল গছজোপাতে আচলতে আশ্ৰয় লৈছিলে, 7 বজাতেই সেই বাঘটো দেখা দিছিলে, আৰু 7 বজাত প্ৰায় 12 বাজো হ'ল তেতিয়াহে বাঘটো অৱশেষত ট্ৰাংকুলাইজ কৰা হৈছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ বিদ্যানম আপোনাৰ প্ৰভাস্কৰ, আমি পৰৱৰ্তী সময়ছোৱাত সম্ভৱতঃ পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম। বাঘ ঘোলাল পুৱাৰ পৰা হুলস্থুলীয়া পৰিৱেশ, নাহৰ ফুটুকি দেখি আতংকিত সকলো, নাহৰ ফুটুকি এগৰাকী মহিলাক আক্ৰমণো কৰিলে, আহত মহিলাগৰাকী বৰ্তমান GMCHত চিকিৎসাধীন হৈ আছে, আৰু কঁঠাল গছত বহু সময় ধৰি ঘণ্টাৰ পিছত ঘণ্টা ধৰি আশ্ৰয় লৈ আছিল সেই নাহৰ ফুটুকিটোৱে, তলত যথেষ্ট মানুহ আছিল, ভিৰ দেখি হয়তো ভীতিগ্ৰস্ত হৈছিল নাহৰ ফুটুকিও, অৱশেষত ট্ৰাংকুলাইজ কৰি এতিয়া চিকিৎসা দিয়াৰ ব্যৱস্থা কৰিছে বন বিভাগৰ লোকে, অৱশেষত বাঘটো পিঞ্জৰাবদ্ধ হৈছে। আৰু এই মুহূৰ্তত আমাৰ কিছু শেহতীয়া ভিজুৱেলছ আহি পৰিছে, কি ধৰণে ট্ৰাংকুলাইজ কৰা হৈছিল এই বাঘটো, এই মুহূৰ্তত আমি দৰ্শকক দেখুৱাইছোঁ বাঘটোক কেনেকৈ ট্ৰাংকুলাইজ কৰা হৈছিল। ট্ৰাংকুলাইজ কৰাৰ বাবে কিছু বিশেষ পদ্ধতি থাকে, সেয়া বিশেষজ্ঞই জানে বা বিশেষজ্ঞৰ আছে সেই কিতিপ, আৰু বিশেষজ্ঞৰ দল অৱশ্যে গৈ পাওঁতে সেই স্থানলৈ বহুখিনি সময় লাগিছিল, তেওঁলোকে যানজঁট ফালি তেওঁলোকে পাবলগীয়া হৈছিল সেইডোখৰ ঠাই বুলি তেওঁলোকে উল্লেখ কৰিছে। আৰু আমি দেখুৱাইছোঁ আপোনালোকক কি ধৰণে প্ৰস্তুতি চলিছিল, পিঞ্জৰা সাজু আছিল, প্ৰায় 3-4 জনীয়া দল এটা তাত আছিল, তলত তেওঁলোকে জাল পেলাইছিল আৰু নাহৰ ফুটুকি ট্ৰাংকুলাইজ কৰিছিল, শ্বট পৰিছিল নাহৰ ফুটুকিৰ দেহত, আৰু তাৰপিছত নাহৰ ফুটুকিটো তললৈ এটা সময়ত হয়তো নামি আহিছিল, আৰু সেই অনুসৰি তেনেকৈ এটা শ্বাসৰুদ্ধকৰী এটা যি পৰিৱেশ, সেই পৰিৱেশৰ অৱসান ঘটিল। আমি টিভিৰ পৰ্দাত আপোনালোকক সেই দৃশ্যটো দেখুৱাইছোঁ কি ধৰণে নাহৰ ফুটুকিটো ট্ৰাংকুলাইজ কৰা হৈছে, আৰু এনেকৈ অৱশেষত এই গোটেই অধ্যায়ৰ অৱসান ঘটিল মালিকা পাণ্ডুৰ।
গোসাইগাঁওত ভারত ভূটান সীমান্তত আরক্ষী আর গো মাফিয়ার মাজত লাগিল ভয়ঙ্কর সংঘর্ষ। ভারত ভূটান সীমান্তর চরাইবিলত বহু সময় ধরে দুইটা পক্ষের মাজত সংঘর্ষ হয়েছিল। গোসাইগাঁও আরক্ষীর গুলিত নিহত হয়েছে দুজন আন্তরাষ্ট্রীয় গো মাফিয়া। নিহত গো মাফিয়া কেটা আকবর বঞ্জারা আর সলমান বঞ্জারা। সংঘর্ষত আহত চারিজন আরক্ষী আহত হয়েছে আর আহত আরক্ষী বিষয়া সঞ্জয় কুমার রায় আর হাফিজুর রহমান। উত্তর প্রদেশত ঘর নিহত দুই গরু সরবরাহকারী বা গো মাফিয়ার আরক্ষীক আক্রমণ করে পলায়নের চেষ্টা করেছিল দুজন আর তেতিয়া আরক্ষীয়ে গুলি চালনা করে। উত্তর প্রদেশের পর গ্রেপ্তার করেছিল দুই গরু সরবরাহকারীক। উদ্ধার করা হয়েছে ঘটনায় AK-47 রাইফল, দুটাক ম্যাগজিন, 35টা সক্রিয় গুলি আর 28টা খালি কার্টেজ উদ্ধার করা হয়েছে। এটা অতি চাঞ্চল্যকর ঘটনা গোসাইগাঁওত ভারত ভুটান সীমান্তত আরক্ষীর এনকাউন্টার। আরক্ষী আর গো মাফিয়ার মাজত সংঘর্ষ, ভয়ঙ্কর সংঘর্ষ। ভারত ভুটান সীমান্তর চরাইবিলত বহু সময় ধরে দুয়োটা পক্ষের মাজত সংঘর্ষ চলিছিল, গুলিয়াগুলি চলিছিল। গোসাইগাঁও আরক্ষীর গুলিত নিহত হয়েছে দুই আন্তরাষ্ট্রীয় গো মাফিয়া আর নিহত গো মাফিয়া কেটা আকবর বঞ্জারা আর সলমান বঞ্জারা। সংঘর্ষত আহত চারিজন আরক্ষী, আহত আরক্ষী বিষয়া সঞ্জয় কুমার রায় আর হাফিজুর রহমান। আর উত্তর প্রদেশত ঘর এই নিহত দুইজন গো মাফিয়ার গো সরবরাহকারীর আরক্ষীক আক্রমণ করে পলায়নের চেষ্টা করেছিল দুয়ে। উত্তর প্রদেশের পর গ্রেপ্তার করেছিল দুই গরু সরবরাহকারীক আর উদ্ধার করা হয়েছে AK-47 রাইফল, দুটাক ম্যাগজিন, 35টা সক্রিয় গুলি আর 28টাক খালি কাটিজু আরক্ষী উদ্ধার করেছে সংঘর্ষের পিছত। 2:30 AM আপনার আহিছিলে পুলিশ, আপনার চারিজন ইনজুর আছিল আর দুজন তো আপনারা গমে পাইছে, দুজন তো আছে মনে পুলি আছে চারিজন। এটা পুলিশ বিলাকর অবস্থা কেন আছে? পুলিশের এনে হেৰি নহয়, ইমান সিরিয়াস নহয়। আর ইতিমধ্যে কথাখিনি বিবরী কৈছে চারিগৰাকী আরক্ষীর লোক আহত হয়েছে। আন্তরাষ্ট্রীয় দুই আন্তরাষ্ট্রীয় গো মাফিয়া নিহত হয়েছে আকবর বঞ্জারা, সলমান বঞ্জারা। দুয়োরে ঘর হয়েছে মেরঠত, উত্তর প্রদেশ। আর এই মুহূর্তে আমি এক প্রতিবেদন আগবাম কি হয়েছিল, আসলে কেন ধরনের ঘটনাটা ঘটেছিল, প্রতিবেদন আগবাম আমার সাংবাদিক সাইদুল ইসলামর। মাজনিশা কোকরাঝার জেলার গোসাইগাঁওর জমদুয়ারত আরক্ষী আর দুর্বৃত্তর মাজত প্রচণ্ড গুলিয়াগুলি হয় আর গুলিয়াগুলিত দুটাক দুর্বৃত্ত নিহত হয় বলে আমি জানিব পারিছো। আর নিহত দুর্বৃত্ত দুগারী উত্তর প্রদেশের মেরুটর সলমান আর আকবর বলে আমি জানিব পারিছো। আর দুগারীকে কিছুদিন পূর্বে মেরুটত ইহতক আটক করা হয়েছিল আর অধিক তদন্ত বা অধিক তথ্যর এই দুজনক লওয়া হয়েছিল। আর যেহেতু এই দুজন ব্যক্তি আকবর আর সলমান চোরাং গরু ব্যবসায়ের জড়িত আছিল, যার কারণে আন্তরাজ্যিক সীমান্তবর্তী অঞ্চলেদি কেনেদরে গরু চোরাং ব্যবসায় অব্যাহত রাখিছে সেইখানে তদন্তর এই দুয়োটাক লই গৈছিল জমদুয়ারে। আর তেতিয়াই দুর্বৃত্ত আরক্ষীর উপর আক্রমণ চালায় আর সেই আক্রমণত চারিজনক আরক্ষী আঘাতপ্রাপ্ত হয়, লগতে এই দুটা আকবর আর সলমান দুটা দুর্বৃত্তর মৃত্যু হয়। আনহাতে আরক্ষীর বিশেষ সূত্রে আমি জানিব পারিছো এই সলমান আর আকবর যোগ সূত্র আসলে পাকিস্তানের ISIR লগত আর ইহত গরুর চোরাং গরু ব্যবসায় যে টকা হ্যাঁ ISIR কিছু শতাংশ গৈছিলে। আনহাতে এই হাওয়ালার জড়িয়ে পশ্চিমবঙ্গ আর মেঘালয়ের উগ্রপন্থীলেও কিন্তু টকা আদি পঠোয়া যোগান ধরা হয়েছিল বলে অভিযোগ উত্থাপন হয়েছে। আনহাতে আরক্ষী আর দুর্বৃত্তর মাজত জমদুরে গুলিগুলির সময়ত তারপর আরক্ষীয়ে এটা AK-47 রাইফেল, দুটা ম্যাগাজিন আর 35 যাই সক্রিয় গুলি উদ্ধার করে, তার লগতে উদ্ধার করে AK-47-র 28 যাই সজীব গুলি। আর এই ঘটনার কি ধরনের ঘটেছিল বিবরণ আমার সাংবাদিক সতীর্থয় দাঙি ধরেছে সাইদুল ইসলামে। আর এই মুহূর্তে আমি কোকরাঝার আমার সাংবাদিক সুরজ বসুমতারীর সঙ্গে সংযুক্ত হয়েছে। সুরজ, আপনার হাতত কি খবর আছে, কোনে প্রথমে গুলিয়াইছিল, কি ধরনের আরক্ষীর উপর টার্গেট করে লওয়া হয়েছিল বা আরক্ষীর সঙ্গে সংঘর্ষ লাগিছিল আর কি পরিস্থিতিত কি ধরনের আরক্ষী, এটা চারিগারী আরক্ষীর লোক আহত অবস্থা আছে, তেওঁলোকৰ কি আর অধিক জানিব পৰা গৈছে? সুরজ হয় গীতাশ্রী, আজি পুয়া কোকরাঝার জেলার গোসাইগাঁও মহকুমার ভারত ভূটার সীমান্তর যমদুয়ার, সেই জমদুয়ার সংলগ্ন চরাইবিলত কোকরাঝার জেলাখনের গোসাইগাঁও মহকর যে আরক্ষী, সেই আরক্ষী আর
ইতিমধ্যে গোসাইগাঁও আৰক্ষী থানাত গোচৰ ৰুজু হোৱা আকবৰ বঞ্জাৰা আৰু সলমান বঞ্জাৰা তেওঁ এই দুগৰাকী যিহেতু আন্তঃৰাষ্ট্ৰীয় গৰু ব্যৱসায়ী আছিলে তেওঁলোকৰ বিৰুদ্ধে উক্ত থানাখনত গোচৰ পঞ্জীভূত হৈ আছিলে। ঠিক আজি পুৱা তিনি নিশাও তেওঁলোকে বিভিন্ন সূত্ৰৰ পৰা তথ্য লাভ কৰে যে উক্ত ব্যক্তি দুগৰাকী যি দুগৰাকী আকবৰ বঞ্জাৰা আৰু সলমান বঞ্জাৰা তেওঁলোকে আকৌ সেই ব্যৱসায়ৰ সৈতে জড়িত হৈ হাৱালা যোগে তেওঁলোকে লনৰ ধনৰ লেনদেন কৰে আৰু বিভিন্ন আন্তঃৰাষ্ট্ৰীয় বজাৰত গৰু সৰবৰাহ কৰে। এই তথ্য লাভ কৰাৰ পিছতে দুয়োগৰাকী যি গৰু ব্যৱসায়ী সেই ব্যৱসায়ী সন্দৰ্ভত তেওঁলোক নামি পৰে আৰু তেওঁ সেই সূত্ৰ অনুসৰি দুয়োজনকে তেওঁলোকে আটক কৰে। কিন্তু আটক কৰাৰ পিছত যি ৰাইমনা জমদৰ আৰু চৰাইদেউ সেই অঞ্চলত তেওঁলোকে পুনৰ পলায়নৰ চেষ্টা কৰিছিলে আৰক্ষীৰ কবলৰ পৰা। ঠিক তেতিয়াই তেওঁলোকে আৰক্ষীক আক্ৰমণ লক্ষ্য কৰি লয় আৰু আৰক্ষীয়ে উপায়ন্তৰ হৈ দুয়োগৰাকী যি আকবৰ বঞ্জাৰা আৰু সলমান বঞ্জাৰা তেওঁলোকক গুলিয়াবলৈ বাধ্য হয় আৰু অৱশেষত ঘটনাস্থলীতে দুয়োগৰাকী আন্তঃৰাষ্ট্ৰীয় যি চোৰাং গৰু সৰবৰাহকাৰী তেওঁলোক নিহত হয়। গীতাশ্ৰী সুৰজ বসুমতাৰী, যিখিনি অস্ত্ৰ শস্ত্ৰ জব্দ কৰা হৈছে সেইখিনি ক'ৰ পৰা কেনেকৈ জব্দ কৰা হৈছে? হয়, তেওঁলোকৰ জিমৰ পৰা উদ্ধাৰ কৰা হৈছে বুলি ইতিমধ্যে আৰক্ষীয়ে জানিব দিছে যদিও প্ৰায় 35 সক্ৰিয় গুলী আৰু 28 ব্যৱহৃত যি কাৰ্ট্ৰিজ সেই কাৰ্ট্ৰিজ তেওঁলোকে উদ্ধাৰ কৰা বুলি ইতিমধ্যে আৰক্ষী সূত্ৰে জানিব দিছে। কিন্তু সবিশেষ তথ্য এই মুহূৰ্তলৈকে সবিস্তাৰে কোকৰাঝাৰ আৰক্ষী অধীক্ষক বা আন বিষয়াই এই পৰ্যন্ত প্ৰকাশ কৰা নাই যদিও কোকৰাঝাৰত সবিস্তাৰে তেওঁলোকে প্ৰকাশ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। গীতাশ্ৰী, অৰ্থাৎ পলায়নৰ চেষ্টা কৰাৰ সময়তে আৰক্ষীয়ে গুলিয়াবলগীয়া হৈছিল, আৰু কোনো লোক এই গোটেই ঘটনাটো জড়িত হৈছে? যিহেতু সংঘৰ্ষ হৈছিল, গুলী চালনা হৈছিল দুয়োটা পক্ষৰ পৰা, আৰু কোনো লোক ইয়াত জড়িত আছিল নেকি বা থাকিব পাৰে নেকি? গীতাশ্ৰী, ইতিমধ্যে দুগৰাকী যি চোৰাং গৰু ব্যৱসায়ী তেওঁলোকৰ উপৰিও 4গৰাকীকৈ আৰক্ষীৰ জোৱান আহত হৈছে গুলীত। এজনৰ নাম হ'ল সঞ্জয় কুমাৰ ৰায় আৰু আনজনৰ নাম হাফিজুৰ ৰহমান। তেওঁলোক সম্প্ৰতি চিকিৎসাধীন হৈ আছে বুলি ইতিমধ্যে আৰক্ষী সূত্ৰই আমাক খবৰ কৰিছে। গীতাশ্ৰী সুৰজ, আৰু কোনো লোক জড়িত হৈ থাকিব পাৰে নেকি? যিহেতু সংঘৰ্ষ হৈছিল আৰু ভালেখিনি সময় সংঘৰ্ষ চলিছিল, আৰু কোনো এই দুজন নিহত হৈছে, আৰু কোনো লোক তাত থাকিব পাৰে নেকি জড়িত হৈ? হয় গীতাশ্ৰী, আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে যে উক্ত যি দুগৰাকী আন্তঃৰাষ্ট্ৰীয় চোৰাং গৰু ব্যৱসায়ী নিহত হৈছে তেওঁলোকৰ আঁৰত হয়তো বৃহৎ এটা নেটৱৰ্ক থাকিব পাৰে আৰু সেইটো আৰক্ষীয়ে তদন্তৰ পিছত সবিস্তাৰে জনাব পাৰিব বুলি জানিব দিছে। ধন্যবাদ, ধন্যবাদ আমাক শেহতীয়া খবৰখিনি জনোৱাৰ বাবে। আৰু সেয়া আছিল আমাৰ সাংবাদিক সুৰজ বসুমতাৰী। ইতিমধ্যে সুৰজ বসুমতাৰীয়ে জনাইছে কি ধৰণে ঘটনাটো ঘটিছিল আৰু এই ঘটনাটোৰ পিছতে 4গৰাকীকৈ আৰক্ষী বিষয়া জোৱানসহ 4গৰাকী আচলতে এই মুহূৰ্ততো তেওঁলোক চিকিৎসাধীন, আহত অৱস্থাত আহত হৈছিল তেওঁলোক এই গোটেই সংঘৰ্ষত।